গুৱাহাটীলৈ অহা মোৰ বেছিদিন হোৱা নাছিলে। মোৰ লগৰ এজনৰ কাৰণে কলেজৰ বাহিৰত ৰখি আছিলোঁ। ঐ সোনকালে ইয়াতে ৰখি আছোঁ বে, গৈ আছোঁ দে। কিয়বা নাজানো তাইক দেখাৰ লগে লগে মোৰ উশাহবোৰ ঘন হ'বলৈ ধৰিলে। বহুদিনৰ মূৰত তাইক দেখা পাইছিলোঁ, কিন্তু তাইক মাতিবলৈ অলপো সাহস হোৱা নাছিল। অলপ সাহস উঠাই লাহে লাহে তাইৰ কাষ চাপিবলৈ ধৰিলোঁ। হাই পাখি, আৰবি তুমি ইয়াত ইয়াতে কেনেকে? মই ইয়াতে এডমিশ্যন লৈছোঁ কাষতে। কি কোৱা, মই শুন। অঁ আচ্ছা, তুমি কোনটো ডিপাৰ্টমেণ্ট? ইংলিছ। আৰু তুমি? অঁ মই পলিটিকেল চায়েন্স। বাই দ্য ৱে, কিমান দিন হ'ল গুৱাহাটীলৈ অহা? বেছি দিন হোৱা নাই, 4-5 দিনমান হ'ল। ক'ত থাকা ইয়াতে? জাইভ গাৰ্লছ পি জি। ক'ত আছে এইটো? নাজানো। মানে? মানে মই আহোঁতে বাছেৰে আহিছোঁ, এতিয়া গোটেইবোৰ ৰাস্তা কনফিউজ হৈ গৈছোঁ। গুগল মেপতো বিচাৰি আছোঁ, নাই পোৱা। পি জিৰ ওচৰত কিবা আছেনে? অঁ আছে। কি আছে? চিপছৰ দোকান এখন। চিপছৰ দোকান? দোকানৰ কিবা নাম? নাজানো। কোনটো জেগাত থকা? জেগাটো কিবা নাম? আমবাৰীত। অ'কে, মই এৰি দিব পাৰোঁ। তুমি ঐ ক'ত যা? ৰ, মই অলপ পিছত তোক কল কৰি আছোঁ। দে দে। অঁ হ'ব। তাইক লগ পাই এনে লাগিছিল যে তাই আগতকৈ বহুত সলনি হ'ল। ৰবাচোন ৰবা, এই কিনিতে নেকি? আচ্ছা ভালকৈ চাই লোৱা কোনখিনিত। আকৌ চব গ'লেচোন, দেখিবলৈ একেই যেন লাগিছে। অ' চিপছৰ দোকান এখন দেখা পাইছা ন? অ' এইখনটো দেখা যেন লাগিছে, চাই লওঁ নেকি অলপ? ব'লা যাওঁ। এইখন নেকি চোৱাচোন? অ' এইখনে আছিলে, এইটো মোৰ পি জি। হোৱাটছএপৰ নোটছখিনি দি পঠাবি। ঐ দে, তেতিয়াহ'লে তই যা, মই অকণমান পিছত আহি আছোঁ। হা হ'ব দে, বাই তেনেহ'লে। হাই, হে, পিছে ক্লাছ শেষ? অঁ শেষ। অঁ আজি যাব পাৰিবা নে নাই? আৰু এদিন গ'লে চাগে চিনি পাম। ব'লা। অঁ পিছে ইনষ্টাত কি বুলি আছা? মোৰ ইনষ্টা নাই। FB? FB একাউণ্ট এটা আছিলে, ইউজ নকৰোঁ, ডিএক্টিভেট কৰিলোঁ। আচ্ছা, কি কি বুলি আছা? এঞ্জেল প্ৰিয়া। কি কোৱা, এঞ্জেল পাখি? আৰে নুজুকাবা না, হে বুলি কি নহ'ল আকৌ? লগৰজনী এঞ্জেল পাখি ৰাখিব লাগিছিলে। আৰে মই খোলা নাই ন, লগৰজনীহে খুলি দিছে। আকৌ দাদাই গম পালে ডিএক্টিভেট কৰিব লগা হ'ল। পিছে হোৱাটছএপটো ইউজ কৰা চাগে? নাজানো কিয় সেইখিনি সময়ত মোৰ তাইৰ হোৱাটছএপ নাম্বাৰটো খুজিবলৈও সাহস হোৱা নাছিল। এয়া আহি পালোঁ তোমাৰ ৰুম।
থেংক ইউ, তুমি নাথাকিলে চাগে আজি ৰুম আহি নাপালোৱে হয়। দিয়া একো নাই, দিয়া তেতিয়াহ'লে যোৱা কিবা এটা খাই লোৱা। বাই বাই। বাই। শুনা না, হা আমি হোৱাটছএপত টেক্সট কৰিব পাৰোঁ ন? ইয়া শ্বিয়'ৰ। আচ্ছা নাম্বাৰটো কি বুলি ছেভ কৰিম? তুমি যি বুলিয়ে কৰা। ৰোল নাম্বাৰটো ইয়া স্কুলৰ ক্ৰাছজনী। তুমি এতিয়াও চেঞ্জ হোৱা নাই ন? যোৱা যোৱা কিবা খাই লোৱা। বাই বাই। হাই, চিনি পাইছা? কিয় নাপাম, মই সবকে নাম্বাৰ নিদিওঁ নহয়। তেনেহ'লে মোক কিয় দিলা? কিয়, আমি কি ফ্ৰেণ্ড নহয় নেকি? কিয় নহয়, পিছে কিবা খালা? নাই খোৱা। কিয়? হোষ্টেলৰ খোৱা বোৱা বহুত বেয়া, খাবই নোৱাৰি। কিবা অৰ্ডাৰ কৰি দিওঁ? বাহিৰৰ বস্তুবোৰ খাবই মন নাযায়। তেনেহ'লে বনাই ল'ব নোৱাৰি নেকি? আণ্টিজনীয়ে অকল মেগীয়ে বনাব দিয়ে, বেলেগ একো বনাবই নিদিয়ে। এনেকৈ থাকিব এতিয়া? ৰুমত কিবা কিবি আনি থোৱা আছে, তাকেই খাব লাগিব। কি খাই ভাল পোৱা? চিকেন খাই ভাল পাওঁ। এনেকৈ আমি অলপ সময় কথা পতাৰ পিছত দুয়োটাই লগ কৰাৰ প্লেনিং এটা কৰিলোঁ। এইটো তোমাৰ কাৰণে। কি হয়? তুমি চিকেন খাই ভাল পোৱা ন? ৱাও, চিকেন তুমি বনাইছা? অঁ। বহুত টেষ্টি হয়। বনাইছে কোনে? মই বনোৱা চিকেন খাই তাই বহুত ভাল পাইছিলে। আৰু এদিন তাই ক'লে যে, আচ্ছা শুনা না, কালি তুমি মোক গোটেই গুৱাহাটী ফুৰাব লাগিব। ময়ো হ'ব বুলি ক'লো। মই ক্লাছ ফাইভত আছিলোঁ আৰু আমি দুয়ো একেখন স্কুলতে পঢ়িছিলোঁ। তাইক প্ৰথম দেখিয়েই মোৰ কিবা এটা ভাল লাগি গৈছিল, কিন্তু আমি কেতিয়াও কথা পতা নাছিলোঁ। আৰু এদিন মই তাইলৈ বুলি এখন চিঠি লিখিলোঁ আৰু সেই চিঠিখন মোৰ লগৰ এটাই তাইক দিছিলে। চিঠিখন দেখিয়ে তাই লগে লগে কান্দি দিছিল আৰু অংক ছাৰে এই কথাটো গম পাই মোক আৰু মোৰ লগৰজনক ৰাস্তাৰ কাষত কাণত ধৰাই থিয় কৰাই থৈছিল। ভবাই নাছিলোঁ কেতিয়াও এনেকৈ বহি কথা পাতিম বুলি। স্কুলততো সাহস হোৱা নাছিল হাই বুলি ক'বলৈও। পিছে এতিয়া কেনেকৈ সাহস হ'ল? এতিয়া আমাৰ স্কুলৰ ছাৰকেইজন নাই নহয়। চৰি। পিছে বেয়া নালাগেনে মাৰ খোৱাবলৈ? কাণত ধৰি কেনেকৈ থিয় হৈ আছিলোঁ। আৰে মই কি কৰিলোঁ, মোৰ লগৰজনীহে ছাৰক গৈ লগাই দিছিলে। অ', ইমান দিনৰ পৰা ভাবি আছিলোঁ তুমিয়ে কৈছিলা। নাই, মই একো কোৱা নাছিলোঁ। তথাপিও কিন্তু তুমি মোক ফ'ল' কৰা এৰা নাছিলা। আচ্ছা, তুমি মানে গম পাইছিলা? অঁ, আকৌ জানিছিলোঁ, জানিও নজনাকৈ আছিলোঁ। এই বহুত হাৰ্ড কৰিছে বে, মই নাথাকো, মই যাওঁ আৰু। ঐ ঐ, এতিয়াতো আমি ফ্ৰেণ্ডছ ন? হাই ফাই। এইয়া তোমাৰ ৰুম আহি পালোঁ। থেংক ইউ। বাই দ্য ৱে, আগতকৈ বহুত চেঞ্জ হ'লা কিন্তু। আগতে আমি কথা পাতিছিলোঁ জানো? সেইটোতো হয়। আৰু এনেকৈ আমি এদিন মুভি চোৱাৰ প্লেনিং এটা কৰিলোঁ।
কেলা তাই অহা টাইমো হৈ গ'ল, এই কামোৰটো কেলে নাযায় বে। ঐ শুনচোন, কি আজি মই ইয়াতে থাকি দিওঁ নেকি? হা, লগৰ এজনো নাই হা, আৰু ভাতটো ইয়াতে খাই দিওঁ। ও ভাই চাহ আজি খাব নালাগে, মই তোক অৰ্ডাৰ কৰি দিছোঁ, বাহিৰত বহি প্লিজ খাই ল। ৰ মই লাইটটো অফ কৰি আহোঁ। আৰু এনেকৈ আমি লাহে লাহে বহুত ভাল ফ্ৰেণ্ড হৈ গ'লো। হ'ল নে তোৰ? অলপ বল আৰু, দেৰি হৈছে। এই বল না, দেৰি হৈছে। বল না, বল না, বল না, দেৰি হৈ আছে, দেৰি হৈ আছে। ঐ এইবোৰ কি কৰিছ? আৰে একো নহয়, ধুই দিছো, ইমান লেতেৰাকৈ ৰাখিছ। আৰে তাতেনো কি হ'ল? আৰে মোৰ দাদাও বহুত লেতেৰাকৈ ৰাখে। হেই বেয়া লাগে নহয়, এইবোৰ কিয় কৰিছ? হেই বেয়া লাগে, এইটো অলপ লেতেৰা আছে, এইবোৰ যাতে নাথাকে। কি বেয়া লাগে বে, হেই এইবোৰ কৰিব নাপায় নহয়। ঐ হেই নাপায় বে। আৰে একো নহয়, কৰি দিছো মই। এই তাতে অকণমান লাগি আছে নেকি? তোমাৰটো ভাঙি পেলাব দিলি মই। অ' পাখি, অঁ এইটো চাচোন কাৰ, তোৰ নেকি? নাজানো মই, তইহে জানিবি তোৰ ৰুমত কোন কোন ছোৱালী আহি থাকে, মই কেনেকৈ জানিম। নহয় ঐ কি কৰিলি, লৈ আহ এতিয়া। তোৰ বোলে নহয় আকৌ, তই লৈ আহ এতিয়াই, লৈ আহ ল। আৰু শুন, মোক পিজিলে থৈ আহ, দেৰি হৈছে। ইয়াতে তই মাতি থবি? অঁ শুই যাম, একো নাই, দৰকাৰ নাই, থৈ আহগৈ যা ৰুমলৈকে মোক। হেল্ল' ঐ, বেয়া ষ্টেটাছ দি আছ ন আজিকালি পাখিৰ লগত? হেই নহয় বে, বেষ্ট ফ্ৰেণ্ড হৈ গ'লো বে আমি। বেষ্ট ফ্ৰেণ্ড? তইতো চাগে এতিয়ালৈকে ক'বই পৰা নাই তোৰ মনৰ কথা। নাই কোৱা বে। তই এতিয়া শুন, চাবি বেলেগে লৈ যাব, মা চাবি পিছত পস্তাই থাকিবি তই। বাট কওঁ কেনেকৈ? তই কেলা এইবোৰ ভাবি থাকি লাভ নাই, তই ডাইৰেক্ট কালিয়ে ক যায়, বুজিছ? তই কাইলৈ ক। আৰু শুন, কাইলৈ মই আহি আছোঁ। কি কাইলৈ আহি আছ নেকি? চিয়'ৰ হোৱা নাই, কিন্তু যাব পাৰোঁ। ৰাখ, সিটো ঠিকেই কৈছে, ৰ পাখিক কল এটা কৰোঁ। মই তোক ফোন কৰিব লৈছিলোঁ। কি ক, নকৰিলি কিয়? আৰে কৰিব লৈছিলোঁ বুলি ক'লোৱে, চোন তোক কথা এটা ক'ম। কি ক, মই তোক কিবা এটা ক'ব আছে। শুন, কেফেলৈ আহিবি কালি 10টামানত। অ'কে ঠিক আছে, লগ পাম। ঠিক আছে, কালি লগ পাই আছোঁ, বাই বাই। ভালকে যাবি দেই, হেপি জাৰ্নি। অ' থেংক ইউ।
চাবি বেলেগে লৈ যাব। প্রথমে কথাটো কক, কিবা হৈছে নেকি ভাই তোর? কিবা হৈছে মানে তই তাই কৈছনে নাই কথাখিনি? এদিনাখন তই কোৱাৰ পিছত মই তাইক কল কৰিছিলোঁ আৰু তাই তেতিয়া ক'লে যে তাইৰো মোৰ লগত বহুত ইম্পৰ্টেণ্ট কথা আছে। ভাল পালে যে ক'ব লাগিব, তেনেকুৱা একো নহয় ন? চ' এতিয়া বল, এইবোৰ বাদ দে, বল কিবা খাই লওঁ, বল। ভাল পালে যে ক'ব লাগিব, তেনেকুৱাতো ক'তো লিখা নাই ন, প্ৰকাশ নকৰাকৈওতো ভাল পাব পাৰি।